আজিৰ পৰা শক্তি প্ৰদৰ্শনৰ যুঁজ। উজনিৰ চাৰিটাকৈ সমষ্টিত দলে বলে মনোনয়ন পত্ৰ দাখিল কৰিলে বিজেপি কংগ্ৰেছৰ পাঁচজনকৈ প্ৰাৰ্থীয়ে। 19 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব লগা লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ দিন আজিৰে পৰা আৰম্ভ হৈছে। উজনিৰ চাৰিটা সমষ্টিৰ বিজেপি কংগ্ৰেছৰ পাঁচজনকৈ প্ৰাৰ্থীয়ে আজি দাখিল কৰিলে মনোনয়ন পত্ৰ। দলে বলে মনোনয়ন পত্ৰ দাখিল কৰি নিজৰ নিজৰ শক্তি যেন প্ৰদৰ্শন কৰিলে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে। প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব লগা ডিব্ৰুগড় লোকসভা সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। গৃহ সমষ্টিত প্ৰায় হাজাৰৰো অধিক সমৰ্থকৰ সৈতে ডিব্ৰুগড় লোকসভা সমষ্টিত বিজেপি দলৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিলে সৰ্বানন্দ সোণোৱালে। মনোনয়ন পত্ৰ দাখিলৰ সময়ত মন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমাৰ সকলোৰে আদৰৰ সন্মানৰ শ্ৰদ্ধাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ডিব্ৰুগড় লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটৰ মনোনীত প্ৰাৰ্থী হিচাপে মনোনয়ন পত্ৰ দাখিল কৰিছে। তেখেতৰ মনোনয়ন পত্ৰ দাখিলৰ অনুষ্ঠানত যোগদান দিয়াৰ সৌভাগ্য হ'ল। অসমৰ ভাৰতীয় জনতা পাৰ্টিৰ সমূহ কাৰ্যকৰ্তাৰ হৈ আমি তেখেতক অলেখ শুভকামনা যাচিছোঁ। আমাৰ লগত মনোনয়ন পত্ৰ প্ৰদান কৰাৰ সময়ত গণ পৰিষদ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়াও উপস্থিত আছিল, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াও উপস্থিত আছিল, ডিব্ৰুগড় জিলাৰ বিধায়ক আমাৰ দলৰ নেতৃবৃন্দ উপস্থিত আছিল, গণ পৰিষদৰ নেতৃবৃন্দ উপস্থিত আছিল। মই নিশ্চিত যে ডিব্ৰুগড় লোকসভাত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিপুল ভোটত জয়লাভ কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তৃতীয়টো গৌৰৱ উজ্জ্বল কাৰ্যকালত অসমে এক সুন্দৰ বৰঙণি আগবঢ়াব। ইফালে ডিব্ৰুগড় লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালৰ বিপক্ষত অসম জাতীয় পৰিষদৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰিলে লুৰিণজ্যোতি গগৈয়ে। নামঘৰত সেৱা লৈ লুৰিণজ্যোতি গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যোৱা সময়ত উপস্থিত থাকে লুৰিণজ্যোতি গগৈৰ বহুসংখ্যক সমৰ্থক। ভয়াৱহ আক্ৰমণ আহিছে। গণতন্ত্ৰ, সংবিধান, দেশৰ ন্যায়পালিকা, দেশৰ স্বতন্ত্ৰ সাংবিধানিক অনুষ্ঠানসমূহৰ প্ৰতি যিটো প্ৰচণ্ড ভাবুকি আৰু প্ৰত্যাহ্বান, এইবোৰক নাইকিয়া কৰিবৰ কাৰণে, এইবোৰ প্ৰত্যাহ্বান সৃষ্টি কৰা শক্তিসমূহক, অশুভ শক্তিসমূহক আমি উফৰাই দিবৰ কাৰণে আমি সকলো অংগীকাৰবদ্ধ। দেশৰ সংবিধান, দেশৰ গণতন্ত্ৰ সুৰক্ষিত হৈ থাকিব লাগিব। তাৰ লগে লগে ডিব্ৰুগড় লোকসভা সমষ্টি আপোনালোকে সকলোৱে জানে যে এটা ঐতিহ্যপূৰ্ণ, এটা সন্মানীয় লোকসভা সমষ্টি, যি লোকসভা সমষ্টি সমগ্ৰ ভাৰতবৰ্ষৰ গণতান্ত্ৰিক গোটেই প্ৰক্ৰিয়াটোত এটা সুকীয়া নাম আছে। যোৰহাট লোকসভা সমষ্টিৰ বাবে আজি মনোনয়ন পত্ৰ দাখিল কৰিলে গৌৰৱ গগৈয়েও। হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ গৌৰৱ গগৈ কংগ্ৰেছৰ পৰা আগবঢ়ালে নিজৰ প্ৰাৰ্থিত্ব। গৌৰৱ গগৈ সমৰ্থনত উপস্থিত থাকে দেৱব্ৰত শইকীয়া, অখিল গগৈ, ৰকিবুল হুছেইনকে ধৰি বহুসংখ্যক সমৰ্থক। আজিও আমাৰ একো আমি কষ্ট কৰিবলৈ হোৱা নাই, মানুহবোৰ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। মই ইমান আনন্দৰে ইমান ওলাই পাৰ হৈ আছোঁ। আমাৰ একদম নদীৰ দৰে মৰমৰ এটা নদী, ব্ৰহ্মপুত্ৰ নদী আছে, অসমৰে মৰমৰ এটা নদী এটা বৈ আছে। লখিমপুৰ লোকসভা সমষ্টিত বিজেপি দলৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিলে প্ৰধান বৰুৱাই। লখিমপুৰত প্ৰধান বৰুৱাৰ সমৰ্থনত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীগৰাকীৰ লগত মনোনয়ন পত্ৰ দাখিলৰ সময়ত প্ৰধান বৰুৱাক সমৰ্থন জনাই উপস্থিত থাকে হাজাৰ হাজাৰ সমৰ্থক। মনোনয়ন প্ৰক্ৰিয়া সুকলমে হৈ গ'ল। আজি এই নমিনেশ্যন প্ৰক্ৰিয়াত মুখ্যমন্ত্ৰী ডাঙৰীয়া অংশগ্ৰহণ কৰিলে, তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ। আমাৰ আটাইকেইজন বিধায়ক, মিত্ৰজোঁটৰ দুয়োজন আমাৰ সভাপতি অতুল বৰা ডাঙৰীয়া, আমাৰ পৰমানন্দ চাৰিঙীয়া ডাঙৰীয়া, জিলাৰ সভাপতিসকল, মণ্ডল সভাপতি, মৰ্চা, তৃণমূল পৰ্যায়ৰ কৰ্মকৰ্তা আৰু বিভিন্নজন ব্যক্তি আহি আমাৰ এই কাৰ্যত অংশগ্ৰহণ কৰিলে, মই সকলোকে ধন্যবাদ জনাওঁ। ইফালে কাজিৰঙা লোকসভা সমষ্টিৰ বাবে কংগ্ৰেছ দলৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিলে ৰজলীনা তিৰ্কে। ৰজলীনাৰ সমৰ্থনত উপস্থিত থাকে ৰকিবুল হুছেইনৰ লগতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, আৰু লগতে উপস্থিত থাকে ৰজলীনাৰ বহুসংখ্যক সমৰ্থক।
ভারতের জাতীয় কংগ্রেস দলের প্রার্থী হিসাবে আমার বিরোধী ঐক্যমঞ্চ প্রার্থী হিসাবে মনোনয়ন দাখিল করবলে আছো আর যথেষ্ট সঁহারি পাইছো, আশীর্বাদ পাইছো। আর যতই আমি 10টা বিধানসভা অন্তর্গত আমার এই কাজিরঙ্গা লোকসভা অন্তর্গত যখন 10টা সমষ্টি আছে সকল রাইজর সঁহারি লগ পাইছো আর এই মুহূর্তে মানে প্রণ লো ওলাই আছো। নির্বাচন সমাগত মুঠতে এতিয়া যেন শক্তি প্রদর্শনের যুঁজত নামি পড়ছে প্রতিটো রাজনৈতিক দল, নির্বাচনী প্রচারত নামি পড়ছে প্রতিটো দলের নেতা, পিছে সময়তে লক্ষণীয় হব কোনে মারিব শেষ হাঁহি। অসমীয়া প্রতিদিন, ডিজিটাল ডেস্ক।